সমগ্ৰ অব্যাহত আছে চোৰৰ উপদ্ৰৱ গান্ধীবস্তিত দুটা দিনত দুটাকৈ মোবাইল চুৰিৰ ঘটনা চেতনা নাশক দ্ৰব্য প্ৰয়োগ কৰি আৱাসীৰ পৰা মোবাইল লুট লগতে নিলে নগদ ধন ডিজিটেল কেমেৰা চানমাই থানাত ৰুজু দুটাকৈ পৃথক গোচৰ গান্ধীবস্তিৰ দুই নম্বৰ উপপথ আৰু কালী মন্দিৰৰ সমীপতে এই ঘটনা সংঘটিত হৈছে তিনিটা বজা খোৱাৰ পিছত আমি ৰাতিপুৱা যেতিয়া উঠিলোঁ ৰাতিপুৱা উঠাৰ পিছত আমি মোবাইলখিনি চালোঁ মোবাইল নাই আৰু লগতে পাঁচকেইটা আগৰ ৰুমত আছে কিন্তু পাঁচত পইচাখিনি নাই লগতে মোৰ ভাইটিৰ তেওঁৰ জীৱিকাৰ কাৰণে যিটো কেমেৰা আছিলে সেই কেমেৰা উইথ লেন্স গৈছিলে তাৰপিছত আমি আমাৰ মালিকৰ ঘৰৰ ওপৰত যাই চালোঁ কেমেৰা চি চি টিভি কেমেৰাৰ জৰিয়তে এজন মানুহৰ ফটো এখন পোৱা গ'ল তথাপিতো আমি সন্দেহ গম পোৱা নাছিলোঁ আৰু এটা ঘৰৰ আমাৰ ওচৰৰ ঘৰটোৰ কেমেৰাত চাওঁতে আমাৰ ঘৰৰ ওচৰে পাজৰে তেওঁ যে আহিছে সেইটো দেখা পাইছোঁ কিন্তু তেখেতে যে আছিলে সেই মানুহ প্ৰথম যিটো কেমেৰা চাইছিলোঁ তেখেত আমি গম পোৱা নাছিলোঁ যিহেতু আন্ধাৰ হৈ আছিলে আমি এটা কথা অনুমান কৰিব পাৰিলোঁ যে চোৰখিনি হৈছিলে আপোনাৰ 3:20 to 3:45 ভিতৰত হৈছিলে তাৰপিছত প্ৰতিনিশা কিবা হিট টাইপৰ বস্তু এটা মাৰে হিট টাইপৰ স্প্ৰে টাইপ এটা বস্তু মাৰে যেতিয়া মই কালি বাথৰুমত গৈছিলোঁ বাথৰুমত মাৰোঁতে এই গন্ধটো পাইছিলোঁ ইয়াক মই কৈছিলোঁ যে গন্ধ এটা পাইছোঁ এইটো এটা কিবা গন্ধটো ভাল লগা নাই কেমেৰাটো 2,00,000 টকা আছিলে আৰু পইচা আছিলে আপোনাৰ 2,500 to 3,000 টকা আৰু মোবাইল 3টা লৈছিলে দুখনত চিম লগোৱা আছিলে এখনত চিম লগোৱা নাছিলে মোবাইল 3টা মিলি ধৰক